ঘর সহযোগ করেছে সুরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর এতিয়া রেগুলার প্যাডযুক্ত অসুরক্ষা ক্রিয় যেতিয়া প্রো ইজি এক্সেল পাও পঁচিশ টাকাত সিক্রেট টেম্পটেশন ওন ইয়ার টেম্পটেশন ট্রেন্ডস গেট দেম টকিং ফিউচারা কুকওয়ের আৰু মেন উইল বি মেন ভিউয়ার্স প্লাস এক্সপার্ট ইন্টিমেট হাইজিন আৰু জো সুবিধা সে করি প্যার ও প্রেস্টিজ সে কেসে করি ইনকার তন্ত্র বিদ্যাটো বেলেগ মঙ্গল চাই কই দিব পৰা মানুহ আছে কিন্তু বেজ লগা এনেকৈ দেউতাক বিচৰা পক্ষপাতি মই নহয় আমি পুলিশৰ ওচৰলৈ যাম তুমি দেখোন পুলিশক কমপ্লেইন দিছিলাই কিবা ৰিজাল্ট পালা জানো এইবাৰ লোকেল থানাত নহয় আমি গুৱাহাটীৰ ডিজিপি অফিচত কমপ্লেইন কৰিম অ তেনেহলে গুৱাহাটীৰ পৰা ইয়ালৈ বহুত পুলিশ আহিব দেখোন মই হলে ইমানবোৰ পুলিশক লুচি চব্জি খোৱাবলৈ নাই দেই কৈ থলো দিনটো ঘূৰি ঘূৰি যে গৰমতে গাটো গোন্ধাই গৈছে ধুই আহোঁ চোৱা বৌ আগতে কনাইক বহুত বিশ্বাস কৰিছিলোঁ কিন্তু লাহে লাহে যি বুজিলোঁ সি যি কৰিছিল আমাৰ চকুত ধূলি মাৰিবলৈহে কৰিছিল কেতিয়াবা আমি মিছা বুলি ভবা কথাবোৰো সঁচা হয় বিপদৰ সময়ত এতিয়া মোৰ বাবে কানাই বেজেই সাহস সেইবোৰ কৰি আমাৰ সময়হে নষ্ট হ'ব যেন পাওঁ এতিয়ানো আমি কি কৰি আছো বাৰু তুমি তোমাৰ মতে কৰা মই মোৰ মতে কৰিম ঠিক আছে তুমি তোমাৰ জেদত থাকা আৰু মই মোৰ হেল্ল' তুমি ক'ত আছা ঐ ইহঁত দুইটাক এটাকো দেখা নাই ক'লৈ গ'ল জান নে কিয় বোপাইক বিচাৰি এখেত ওলাই গৈছে অ' সি হ'বলা পইচা টেনচনতে আছে যাদৱদে এনেকুৱা কৰোঁ বুলি ভবাই নাছিলোঁ এ বাদ দেও সেইটো যোৱা টকাই এতিয়া আৰু সেইটোকে লৈ পেলাই দুখ ফালি থাকিব লাগে কিয় তই ভাত ৰান্ধ মই এই পটককৈ দখৰত খুৰা ঘৰৰ পৰা আহোঁগৈ ময়ো যাব লাগিছিলে ঘৰখন খালী কৰি দুইজনী যাব নালাগে দে তই ভাত ৰান্ধ ময়ে খবৰ এটালৈ আহোঁগৈ দে অঁ বাইদেউ অঁ তই ক'লৈ যা এই মই খাওঁতকৈ দখৰত খুৰা ঘৰৰ পৰা আহোঁগৈ বুলি ভাবিছোঁ লাভ নাই লাভ নাই মানে ককাইদেউ নাই কি হেল্ল' কোনে ক'লো মানে মই কুইন মৰিগাঁৱৰ যে এই বৰ্তমান আমি মাছপাথৰীৰ স্থায়ী বাসিন্দা স্বামীৰ নাম এম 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 মনমোহন মহন্ত আপুনি কোনে ক'লে অ' কনাই কবিৰাজ আপুনি এতিয়াও অহা নাই যে আমি চব ৰেডি কৰি ৰাখিছোঁ চাওঁ ফোনটো মোক দিয়াচোন হেল্ল' তুমি কোৱা সকলো ৰেডি কৰি থৈছোঁ আৰু কি কি লাগিব দেউতাৰ চোলাটো চেণ্ডেলযোৰ আছে ঠিক আছে হ'ব পাছবুক আকৌ কিয় লাগে চাও মোক দিয়াচোন আপোনাক পাছবুক কিয় লাগে হে অ' আইডেণ্টি প্ৰুফৰ কাৰণে হ'ব অঁ চব আছে আপুনি মাত্ৰ আহি যাওক কিমান সময়ত পাব আহি সন্ধ্যা লগাৰ লগে লগে অঁ হ'ব দিয়ক বৌ সন্ধ্যা লগাৰ লগে লগে আহি পাম বুলি কৈছে ঠিক আছে দিয়া মই ঘৰটো আনোগৈ বৌ মই আনি আছোঁ ৰবা তুমি দেউতা মোৰো যি প্ৰকাৰেই নহওক দেউতা ওলাব লাগে বৌ কানাই কবিৰাজে দেউতাৰ খবৰ উলিয়াব পাৰিব জানো একো খবৰ নাই ককাইদেউ
গুৱাহাটীৰ পৰা অহা বাছ ট্ৰেভেলাৰক সুধিলোঁ, একো খবৰ নাপালোঁ। আপুনি বৰ্তা নাই বুলি কওঁতে ভয়ে খাইছিলোঁ। অঁ, তেনেকৈ ক'ব নালাগে নহয়, ভয়ে খাই গৈছিলোঁ। ককাইদেউ চব কথা পাহৰিলে, গুৱাহাটীত গৈ বা ক'ত আছে, তাৰ পৰা বা ক'লৈ গৈছে, কোনে জানে? কোনেও নাজানিলে মই কিন্তু জানো। জান ক'ত আছে? যাদৱ পুলিচৰ একাউণ্টত। যাদৱ হাবিলদাৰৰ একাউণ্টত? ঐ, তোৰ ব্ৰেইনটো গ'ল নেকি? মানুহ এটা কেনেকৈ একাউণ্টত সোমাই থাকিব? কোন মানুহ? মই মোৰ টকাখিনিৰ কথাই কৈ আছোঁ। পূৰা 18,000 টকা মাৰি যাদৱ পুলিচে তাৰ একাউণ্টত ভৰাই থৈছে। অ' পেহী, আপোনাক কৈ দিছোঁ কিন্তু, আন্ধাই মুন্ধাই পালে মাৰি দিম। এইটো কলপাৰত নি পেলাই পানী অলপ ঢালি দে, এইটো পাগল হৈছে। অঁ, ইমানবোৰ টকা মোৰ মাৰি দিছে, পাগল নহয় কি হ'ল? এই চুপ! আমাক ভাল পোৱা, আমাৰ বাবে ভাল চিন্তা কৰা মানুহ এটা নোহোৱা হৈছে। তহঁতৰ খালী টকা চিন্তা, মৰি থাক টকাৰ কাৰণে অকৃতজ্ঞ চব। পাগল কৰি দিছে মানে মোক। হেৰি মানে, চুপ, এটা কথাও নকবা, এখেতকলৈ গ'ল। বছ ঘৰত নাই নেকি? ধাইতে বিশ্বান পুনশ্চাতে সংগতে সুপ্ৰজায়তে, কি কৰিছে ৰাস্তা? ঈশ্বৰৰ ওপৰতে ভৰসা আৰু। ঈশ্বৰে চাব দিয়ক। এখনি আশাৰ ঘৰ, মৰমৰ ঘৰ। এখনি আশাৰ ঘৰ, মৰমৰ ঘৰ। ধাইতে বিশ্বান পুনশ্চাতে সংগতে সুপ্রজায়তে, সংজাতে সংগাতে কাম কাম প্রদভিজায়তে, কোধাতু ভবতু সন্মুহা সন্মুহা তৈ স্মৃতি বৃদ্ধম, স্মৃতি ভিনশত বুদ্ধিনাশ বুদ্ধিনাশাত পুনশ্চতি। প্রভুয়ে কইছে, তুমি যতেই আসা ততেই থাকা, সমগ্র পৃথিবীত মূর বর্তমান সরাসর আরম্ভ অন্ত। তুমি যেটা দেখিছা সেয়া হওয়া নাই, যিটো দেখা নাই সেয়া হৈছে, বুজিছা নহয়? পুথিৰ কথাটো বাদ দিয়ক বাৰু, দেউতা কোন দিশত আছেনো? দিশটো বাদ দিয়ক, প্ৰথমে মোৰ প্ৰশ্নৰ উত্তৰ দিয়ক। এই চেণ্ডেল ভাগ কাৰ? দেউতাৰ। অঁ, মহাভাৰতৰ ভীমৰ টাইপৰ চেণ্ডেল। আচ্ছা, এই চোলা ভাগ? দেউতাৰে। দেউতাৰে ন, ঠিকে আছে। নকয়নো কিয়, দেউতা কোন দিশত আছেনো? আপুনি প্ৰশ্ন বন্ধ কৰিলে মই কামত মনোযোগ দিব পাৰোঁ। খুইন, মনে মনে থাকাচোন। জানিবলৈ মন গৈ আছে কাৰণেহে সুধিছোঁ। দিশ দেখোন চাৰিটাহে, আপোনাৰ চাওঁতে ইমান সময় লাগেনে? দিশ ছটা, পূব পশ্চিম উত্তৰ দক্ষিণ ইশ আৰু ঈশান। কাম কওক, আপুনি চাৰিও মই নাচাওঁ। আপুনিয়ে চাওক, আপুনিয়ে চাওক, মই কথাটো সুধিছোঁহে এনে। কামত ডিষ্টাৰ্ব কৰিলে বেয়া পাওঁ মই। অ' মং ঐং হিং স্বাহা দশৰথ, পাতিটো কি আছিলে? অ' মং হিং স্বাহা দশৰথ, দিশ দেখুৱা বাবা। অশান্তিহে অবাই, চোৰক আনি ভিতৰ সোমাইছেহি যে। শিক্ষা দিম, দুইফালে শিক্ষা পাব, ইহঁতেও পাব চোৰেও পাব, তাক আকৌ চোৰ কেছত ফচাম। কেনেকৈ? কি কেনেকৈ, তই চাই থাক। আহ মোৰ লগত। পাহৰি গৈছোঁ, দিশ দেখুৱা, দিশ দিশ দেখুৱা। অ, টানিছে টানিছে। ৰাস্তা উৰিয়া গাঁও, কি কৰিছে ৰাস্তা? আকিনোবা ইয়াৰ ড্ৰাই ঠাই কিন্তু ভাল, টানি ধৰিছে দশৰ বৰ্তা যোৱা ৰাস্তা। আকিনোবা আকিনোবা, দক্ষিণ দক্ষিণত টানিছে,
ঘুরি পকি পাই গলো দক্ষিণ দক্ষিণ দিশত বর্তা আছে দক্ষিণ দক্ষিণ দিশত দেউতা আছে আমি এনে ইমান দূর বিচারি ফুরিলো দক্ষিণ দিক দেখুন আমার বাড়ির পিছফালে দেউতা অ দেউতা এও ক্যাপাসিটিটু কম ন এইকেইটা মানে কনাই চুকুৱা বুলি ভাবিব ধুনীয়া ভাবিছো মই ধুনীয়া ভবাটো বাদ দে এইকেইটা তোৰ ঘৰত থৈ মৃদুলাপুৰ ঘৰলৈ যাব লাগিব যাতে আমাক কোনেও সন্দেহ নকৰে ফাইনেল হৈ গ'ল বৰ্তা দক্ষিণ দিশত আছে আপোনালোকে বিচাৰক মই উঠিছো পাই যাব টেনশ্যন নাই কাম নাই আৰু এওঁ মোৰ সৈতে একেই বেজালি বিশ্বাস নকৰে বেজালি মানে আপুনিও বিশ্বাস নকৰে সমূল অংশ নকৰোঁ তেনেহ'লে মংগল চাবলৈ কিয় আহিছে আন্তৰিকতা খাতিৰত আৰু তোমাৰ বৰঙণিটো কিমান হ'ল বাৰু ৰবা মই লৈ আহিম নালাগে ইয়াতো ইহনা দিয়াই আছে নহয় সেইটোৱেই হৈ যাব আৰু বৰ্তাই মোৰ কাৰণে যিমানখিনি কৰিছিলে তাৰ তুলনাত মোৰ কৰা কামটো একোৱেই নহয় ময়ো বিচাৰোঁ বৰ্তা ঘৰলৈ ঘূৰি আহক কিন্তু মই বিচাৰিলে কি হ'ব ডাক্তৰে বিচাৰিব লাগিব ডাক্তৰে বিচাৰিব লাগিব মানে ডাক্তৰ মানে মই ভগৱানক ডাক্তৰ বুলি মানো তেওঁটো আমাৰ চিকিৎসা কৰি আছে আৰু কৃষ্ণ মইনা অ মইনা ক'ত আছ তই প্ৰসাদ আনিছো লৈ যা পাকঘৰত আছ নেকি ভিতৰত মইহে আছো বাইদেউ অ তৰা তই অ আমাৰ টিকলিৰ লগত তাই দখৰত খুৰা ঘৰলৈ গৈছে কান্দি আছিলে ময়ে পঠাই দিলোঁ আপুনি নামঘৰলৈ গৈছিলে এৰা অ ককাইদেউ নামত শৰাই এখন দিছিলোঁ ঈশ্বৰৰ ওপৰতে ভৰসা আৰু ঈশ্বৰে চাব দিয়ক মই ভাত আৰু দালি বহাই দিছোঁ দালিতে আলু দিছোঁ আলুটো পিটিকা কৰি খাব তই ভাত কিয় ৰান্ধিলি আপুনি যে দখৰত খুৰা টেনশ্যনতে ভাত নবনায় সেইটো মই জানো সেইকাৰণে সিহঁত দুজনীক পঠাই ময়ে পাকঘৰত সোমালোঁ ভাত খাব পাৰিম জানো আপুনি নাখালে জোনালীও নাখাব আপুনি জোনালীৰ কথা চিন্তা কৰিব লাগিব তাই অসুখীয়া ছোৱালী নহয় এৰা তাইৰ কাৰণে জীয়াই আছো তাই একেবাৰে ভাল হোৱা হ'লে ভাল হ'ব মই আপোনাক অসমীয়া ঔষধ এটা আনি দিম খুৱাই চাবচোন অসমীয়া ঔষধ অঁ বহুত প্ৰমাণিত খুৱাই চাবচোন হ'ব এজনা ভকতে ইয়াত কি কৰিছে কনাই প্ৰেচাৰ কুকাৰ আৰু কেৰাহী লৈ উঠাওক কি হে কলিয়া কানাই অ মই দেখোন কেৰাহীটো ধুৱাই নাছিলো আপুনি ভাতটো বাহি খাব ঐ তাই গ'ল তই নগ'লি কিয় মই আপোনাক ক্ষমা খুজিবলৈ আহিছো মোক ক্ষমা কিয় দখৰ বৰ্তাৰ কথাটো ওলাই থাকোঁতে মই উল্টা পুল্টা ক'লো যে কি কাৰণে হ'ব দে ময়ো খঙতে বেছিকৈ ক'লোঁ তই বেয়া নাপাবি ৰবি আপুনি উল্টা পুল্টা কথা ক'লে মই বেয়া পাওঁ কি উল্টা পুল্টা ক্ষমা খুজিবলৈ মই আহিছোঁ মই ক্ষমা খুজিম আপুনি নুখুজিব পাগলটো এইটো কৃষ্ণ
কনাই কবিৰাজে কোন ফালে বুলি কৈছিলেনো? দক্ষিণত। ইয়াত দক্ষিণ দিশ কোন ফালেনো? এইফালে। অ' এইফালে। অ' তেনেহলে আমাৰ ঘৰৰ বাৰী পাছফালে। কুইন অলপ মনে মনে থাকাচোন, এনেই মূৰটো বিষাই আছে। আগতে আমাৰ মৰিগাঁৱত অকল মোক কুইন বুলি নামাতেতো, অনবৰতে মূৰটো বিষাই থকা কুইন বুলিও মাতে। মই কৈছিলো নে চোৰ সদায় চোৰেই। চোৰ সদায় চোৰেই মানে কি কৈ আছা এইবোৰ? কনাই প্ৰেচাৰ কুকাৰ আৰু কেৰাহী লৈ উঠাও। কি হে কলিয়া কানাই, অ' মই দেখোন কেৰাহীটো ধুৱাই নাছিলো। এহ তোমাৰ কিবা ভুল হৈছে নেকি? কানাই দেখোন অলপ আগলৈকে আমাৰ সন্মুখতে আছিলে, সি ওলাই যোৱা 5 মিনিটো হোৱা নাই। সিহে তোমালোকৰ লগত আছিলে, কিন্তু তাৰ এছিষ্টেণ্টটো আহিছিল জানো? এছিষ্টেণ্ট নাই অহা দেখোন কোনো। কনাই আমাক এইফালে ব্যস্ত কৰাই ৰাখি পেলাই বুবাইৰ হতুৱা বস্তুবোৰ লৈ গ'ল। মোৰ কিন্তু বিশ্বাস হোৱা নাই, কানাইক মই অৰিহণা 200 টকা দিওঁতেও সি 11 টকাহে লৈ গৈছে। সেইটো মানুহে এইবোৰ কাম কৰিবনে? সেইটোৱেতো তাৰ খেল, মানুহক বুৰ্বক বনায়। তুমি 200 টকাহে দিছিলা, সি কেৰাহী আৰু প্ৰেচাৰ কুকাৰ বেছি 2000 টকা পাব। এতিয়া মই তাৰ ওচৰলৈ হাতে লুটে ধৰিম। ৰেখা প্লিজ তেনেকুৱা কাম নকৰিবা। কানাইৰ বাবে দেউতাক পোৱা আশা অকণমান দেখিছোঁ। কানাই কথামতে যদি দেউতাক পাই যাওঁ তেতিয়া প্ৰেচাৰ কুকাৰ কিয়, টিভি ফ্ৰিজ চব দিম। ফ্ৰিজটোও দি দিবা নেকি? এতিয়া দিব নালাগে নেকি, ঠাণ্ডা দিনটো আহিলেও? মনে মনে থাকাও অনবৰতে মানে চোৱাব, চোৰক দয়া কৰি লাভ নাই। আৰু তুমি কনফাৰ্ম থাকা, কনাৰ কথামতে তুমি দেউতাক কোনোদিন বিচাৰি নোপোৱা। আশাবোৰ ভাঙি বৰ ভাল পোৱা ন? এই 1 ঘণ্টাত মনটো কিবা এটা ভাল লাগি আছিলে, তুমি বুজি নাপাবা। বুজি পোৱা হ'লে আশাবোৰ নাভাঙিলাহেঁতেন। কানাইক যাতে এই বিষয়ে কোনো একো প্ৰশ্ন নকৰিলে মোৰ সৈতে সম্পৰ্ক ভালে থাকিব। হওক বেয়া সম্পৰ্ক, মই সুধিমেই। মই কিন্তু বৌক কৈ দিম। কি অশান্তি হেবোৰ! আপোনালোকে আকৌ মোৰ এইটো ৰূপ দেখি ভুল নাযাব। আপোনালোকৰ মৰমৰ ধাৰাবাহিক মৰমৰ ঘৰহে আহি আছে এটা নতুন ৰূপত নতুন সময়সূচীৰে, অহা 4 নৱেম্বৰৰ পৰা সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত। গতিকে চাবলৈ নাপাহৰিব মৰমৰ ঘৰ অনলি অন ৰেঙনি। আজি প্ৰভাতী পক্ষী গীতি জুৰে আহি লাভ নাই, মাছ মঙহ একো নাই। সি কালি অকল চাউল দাইলে অনা নাই, আমাৰ ঘৰৰ পৰা প্ৰেচাৰ কুকাৰ আৰু কেৰাহী চুৰ কৰি আনিছে। তই মানে কামটো চিআইডি টাইপত কৰিব লাগে, কোনেও গম পাব নালাগে। অহ এডাল চেহেৰা লৈ পেলাই কি কৰি আছে? আৰে বগৰাই দিয়ক না। কি হৈছে? প্ৰতিটো কথাতে অভাৰ ৰিয়েক্ট কৰিবলৈ লৈছো যে মই। মোৰ হৈছে কি? এতিয়া যদি কেনেবাকৈ কানাই বেজে দেউতাৰ দিশটো নকওঁ বুলি কৈ দিয়ে তেতিয়া হাঁহি আৰু চকুলো সাথ সহযোগ করিলে জুরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর। এতিয়া রেগুলার প্যাডযুক্ত অসুরক্ষা ক্রিয় যেতিয়া প্রো ইজি এক্সেল পাও 25 টাকা। সিক্রেট টেম্পটেশন ওন ইয়োর টেম্পটেশন ট্রেন্ডস গেট দেম টকিং ফিউচারা কুকওয়্যার আৰু মেন উইল বি মেন ভিউয়ার্স প্লাস এক্সপার্ট ইন্টিমেট হাইজিন আৰু জো সুবিধা সে করি প্যার ও প্রেস্টিজ সে কেসে করি ইনকার।